টেকন'লজি, যাৰ পৰা 4টা টায়াৰে লাভ কৰে সমান পাৱাৰ। টেকন'লজি, যি পেডলিং কৰি তোলে সহজ। টেকন'লজি, যি আপোনাক কৰি তোলে 4 হুইল ড্ৰাইভাৰত নম্বৰ 1। টেকন'লজি, যাৰ দ্বাৰা আপুনি কাম কৰে বহুত বেছি ক্ষিপ্ৰতাৰে সৈতে উৎকৃষ্টভাৱে। মহিন্দ্ৰা ইউভো টেক প্লাছ। যেতিয়া প্ৰযুক্তিৰ টেকন'লজিৰ সৈতে শক্তি সন্মিলিত হয় তেতিয়া দুয়োটা মিলি সৃষ্টি হয় প্ৰযুক্তিৰ দ্বাৰা সৃষ্ট ফিচাৰ্ছ। কিছু এনেকুৱাই হৈছে মহিন্দ্ৰা ইউভো টেক প্লাছৰ চমৎকাৰ আৰু শক্তিশালী 4 হুইল ড্ৰাইভ, যি প্ৰতিটো কাম কৰে উৎকৃষ্টভাৱে। আৰু উন্নত প্ৰযুক্তি এনেকুৱা যে প্ৰতিটো টাফ কামতে হৈছে নম্বৰ 1। 4 হুইল ড্ৰাইভ মহিন্দ্ৰা ইউভো টেক প্লাছৰ 4টা টায়াৰকে দিয়ে সমান পাৱাৰ। আৰু পেডলিঙত আপুনি লাভ কৰে আগৰ আৰু পিছৰ এক্সেলত অধিক কৰ্ষণৰ শক্তি, কম শ্লিপেজৰ ভৰসা, 43.1 HPৰ অধিকতম PTO পাৱাৰ আৰু অধিক বেকআপ টৰ্ক। পেডলিঙৰ বাবে ইয়াক কৰি তোলে সম্পূৰ্ণ পাৰফেক্ট। আৰু এই ডাবল ফিচাৰ্ছৰ জৰিয়তে মহিন্দ্ৰা ইউভো টেক প্লাছে লাভ কৰে বোকা বা সেমেকা মাটিৰ পৰা ওলাই অহাৰ সৰ্বাধিক শক্তি, পাৰফৰ্মেঞ্চলৈ আহে স্থিৰতা, আৰু প্ৰতিটো সঁজুলিয়ে লাভ কৰে সম্পূৰ্ণ সুৰক্ষা। উৎকৃষ্ট চাৰ্ণিঙৰ বাবে পেডলিঙত ই সহজেই গধুৰ বোজাৰে সৈতে ৰোটাভেটৰ চলাই যায়। প্ৰযুক্তিৰ দ্বাৰা সৃষ্ট ব্ৰেকছ আৰু আগফালৰ 4 হুইল ড্ৰাইভ ড্ৰপ ডাউন এক্সেল। ৱেটলেণ্ড এপ্লিকেশ্যনত মহিন্দ্ৰা ইউভো টেক প্লাছৰ প্ৰদৰ্শন কৰি তোলে সৰ্বশ্ৰেষ্ঠ। খেতিত পানীও যোগান ধৰে। এক্সেলৰ আটাইতকৈ গুৰুত্বপূৰ্ণ অংশটো থাকে পানীৰ ওপৰত। ফলত চিল আৰু বিয়েৰিং বহুদিন যায়। অধিক চলাৰ ভৰসা। কৃষি সঁজুলিসমূহৰ সৈতে ইয়াৰ প্ৰদৰ্শনতো চমৎকাৰ হয়েই। ওখোৰা মোখোৰা ঠাইত উঠাৰ সময়তো 4 হুইল ড্ৰাইভৰ পৰা পোৱা যায় সম্পূৰ্ণ নিয়ন্ত্ৰণ। কেৱল ইমানেই নহয়, টান মাটিয়ে হওক বা কোমল বালি, ওখোৰা মোখোৰা ঠাই বা ঠেক গলি, ৰাস্তাৰ উপৰি আন ঠাইতো ই চলে একেবাৰে নিখুঁত। আৰু যিকোনো ধৰণৰ পৃষ্ঠভাগত গতিবেগো ইয়াৰ অতি চমৎকাৰ। মহিন্দ্ৰা ইউভো টেক প্লাছ প্ৰযুক্তিৰ ফালৰ পৰা নম্বৰ 1। Mahindra Tractors, tough हर दम।